তিনিচুকীয়া জিলাৰ ডিগবৈ ডিগবৈ পৌৰসভাৰ উদ্যোগত আৰু ডিগবৈ আত্মসহায়ক গোটৰ সহযোগত পুনৰ ব্যৱহাৰ কৰিব পৰা পুৰণা কাপোৰ কিতাপ বেগ পুতলা জোতা আদি সামগ্ৰী সংগ্ৰহ কৰাৰ বাবে ডিগবৈ পৌৰসভাৰ এলেকাৰ অন্তৰ্গত থকা এটি ৰ'ডত থকা পাব্লিক বাছ ষ্টান মুলিয়াবাৰী গৰু ফাটেক আৰু ডিগবৈ পৌৰসভাৰ চৌহদত এই তিনিটা স্থানত কেন্দ্ৰ মুকলি কৰে। আজিৰ পৰা 5 জুন 2023 তাৰিখলৈকে এই কেন্দ্ৰসমূহত পুনৰ ব্যৱহাৰ কৰিব পৰা সামগ্ৰীসমূহ দিব পাৰিব। ৰাতিপুৱা 10 বজাৰ পৰা দুপৰীয়া 1 বজালৈ এই কেন্দ্ৰসমূহত সামগ্ৰী দিব পাৰিব। নমস্কাৰ, মই ডিগবৈৰ বাসিন্দা শ্ৰীমতী বন্দনা আচাৰ্যী দেৱ, দীপশিখা আত্মসহায়ক গোটৰ সভানেত্ৰী। মই বৰ্তমান ডিগবৈ পৌৰসভাত উপস্থিত হৈ আছোঁ। আমাৰ ইয়াত এটা চেণ্টাৰ খোলা হৈছে পুৰণি বস্তু যিবোৰ মানুহে যেনে কাপোৰ পুৰণি কাপোৰ প্লাষ্টিক জোতা কিতাপ পত্ৰ আদি যিবোৰ মানুহে আমি দেখিছোঁ য'ত ত'ত পেলাই দিয়ে, সেইকাৰণে আমাৰ ডিগবৈ চহৰটো অলপ গান্দা হৈ আছে। আমি আমাৰ ডিগবৈ চহৰটো যাতে চাফাকৈ থ'ব পাৰোঁ সেইকাৰণে মানে এই ব্যৱস্থাটো হাতত লৈছোঁ। অহা জুন মাহৰ 5 তাৰিখলৈকে মই আশা কৰোঁ আপোনালোকে ডিগবৈবাসী ৰাইজে আমাক সহযোগ কৰিব আৰু যিখিনি পুৰণি কাপোৰ আদি আছে বা সেইটো আমাৰ পৌৰসভাত ইয়াত এটা চেণ্টাৰ খোলা হৈছে, পাব্লিক বাছ ষ্টেণ্ডত এটা চেণ্টাৰ খোলা হৈছে আৰু পাঞ্জাৱ নেশ্যনেল বেংকৰ ওচৰত এটা চেণ্টাৰ খোলা হৈছে। তাত 10টাৰ পৰা 1টালৈকে হ'ব। আপোনালোকে এইখিনি আনি আমাক দি দিলে আমি দুখীয়া ৰাইজক সেইখিনি বস্তু বিলাই দিম আৰু তেওঁলোকো অলপ উপকৃত হ'ব বুলি আশা কৰোঁ। সিমান কৰি মই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। ডিগবৈ পৌৰসভা এলেকাত ডিগবৈ পৌৰসভাৰ উদ্যোগত আৰু আমাৰ ডিগবৈ পৌৰসভাৰ অন্তৰ্গত যিসকল মহিলা আত্মসহায়ক গোট আছে তেওঁলোকৰ সহযোগত যোৱাকালিৰ পৰা অহা 5 তাৰিখলৈকে ডিগবৈ পৌৰসভা এলেকাত বসবাস কৰা ৰাইজসকলক আমি অনুৰোধ জনাব বিচাৰিছোঁ। আপোনালোকে ঘৰত পুনৰ ব্যৱহাৰ কৰিব যিসকল যিবোৰ সামগ্ৰী আছে যেনে কাপোৰ পুৰণা সামগ্ৰী যেনেকৈ কাপোৰ চেণ্ডেল প্লাষ্টিকজাতীয় সামগ্ৰী বেগ ইত্যাদি যিসকল পুনৰ ব্যৱহাৰ কৰিব সামগ্ৰী আছে তেওঁলোকে আমাৰ ডিগবৈত 3টা চেণ্টাৰ মুকলি কৰা হৈছে। এটা হৈছে ডিগবৈ পাঞ্জাৱ নেশ্যনেল বেংক পেঙেৰি ব্ৰাঞ্চৰ তাতে আছে এটা চেণ্টাৰ, এটা হৈছে ডিগবৈ পৌৰসভাৰ কেম্পাছৰ ভিতৰত আৰু এটা হৈছে ASTC বাছ ষ্টেণ্ডৰ ওচৰত 3টা চেণ্টাৰ মুকলি কৰা হৈছে। আপোনালোকে চৰ হিচাপে আহি কেনে তেওঁলোকে এই চেণ্টাৰসমূহত তেওঁলোকৰ পুনৰ ব্যৱহাৰ কৰিব পৰা কাপোৰ বা প্লাষ্টিকজাতীয় সামগ্ৰীসমূহ দিব, কিতাপ পত্ৰ ইত্যাদি ইত্যাদি কৰি যিবিলাক সামগ্ৰী আছে তেওঁলোকে জমা দিব পাৰিব। আপোনালোকক কিবা মোবাইল নম্বৰ মুকলি কৰিছে নেকি? মোবাইল নম্বৰ মুকলি নাই কৰা, আমি 3টা চেণ্টাৰ ইতিমধ্যে আমি মুকলি কৰি দিছোঁ, তাতে তেওঁলোকে নিজে আহি জমা কৰি দিব পাৰে। আৰু সময়টো দিয়া হৈছে 10টা বজাৰ পৰা 1টা বজালৈকে। ডিগবৈৰ পৰা দীপাংকৰ দেৱনাথৰ ৰিপৰ্ট, নিউজ 365 অসম।